বলা, এয়া কি কৰিছানো? হেৱালি ফুল মই বহুত ভাল পাওঁ। হেৱালি ফুলেৰে মোৰ নামটো লিখিছা? মৰম আইতাই কৈছে মই বুলি গাভৰু হলো। নৈ পাৰত বহি মহলা মাৰে, যাত্ৰাই পাত নাই, কিবা বোলে প্ৰেম কৰে, এই ভিমছাৰ মই মানি নলওঁ। জীৱন মানে এটা গীত নহয়, জীৱন মানে এটা কবিতাও নহয়, জীৱন মানে এখন দীঘলীয়া উপন্যাস, জীৱন মানে সুখ দুখৰ এখন চুক্তিপত্ৰ। জীৱনটো এনেকুৱাই, আমি পৃথিৱীখনৰ আলহীহে, পুৰণি যাব, নতুন আহিব। জোনাখৈ মৰমৰ সুৰবোৰ হৈ